আমাৰ দেশৰ সন্মানীয় আমাৰ অতি শ্ৰদ্ধাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ ভাই মোদীজী, যিজন আজি তাৰিখত কেৱলমাত্ৰ ভাৰতবৰ্ষতে নহয় সমগ্ৰ বিশ্বত বিশ্বনেতা হিচাপে পৰিগণিত হৈছে, এনেকুৱা এজন মহান ব্যক্তিৰ জন্মজয়ন্তী উপলক্ষে ভাৰতীয় জনতা পাৰ্টী সমগ্ৰ ভাৰতবৰ্ষতে সেৱামূলক কাৰ্যক্ৰম, 15 দিনীয়া সেৱামূলক কাৰ্যসূচী হাতত লৈছে। তাৰ লগতে সংগতি ৰাখি অসমতো 17 ছেপ্টেম্বৰৰ পৰা 2 অক্টোবৰলৈকে আমি সেৱামূলক কাৰ্যক্ৰম অনুষ্ঠিত কৰিছোঁ। আজি ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ উদ্যোগত আৰু অনুসূচিত জাতি মৰ্চাৰ সহযোগত 22, 23 আৰু 24 ছেপ্টেম্বৰ আমি বিনামূলীয়া স্বাস্থ্য শিবিৰ সেৱা আঁচনি হেৰিখন হাতত লৈছিলোঁ। আৰু আজি আমি আহি ইয়াত বৰপেটা জিলাৰ চেঙা সমষ্টিৰ মহুৰি অঞ্চলত উপস্থিত হৈছোঁ। আমাৰ লগত মাননীয় আমাৰ অতি শ্ৰদ্ধাৰ ভাৰতীয় জনতা পাৰ্টীৰ একনিষ্ঠ কাৰ্যকৰ্তা তথা প্ৰাক্তন আমাৰ ASTCৰ চেয়াৰমেন জিতু তালুকদাৰ ডাঙৰীয়া, মোৰ সন্মানীয় জিলা সভাপতি অনুসূচিত জাতি মৰ্চাৰ অনিল বায়ন ডাঙৰীয়া, মণ্ডলৰ সন্মানীয় সভাপতি কাৰ্যকৰ্তাসকল, মহিলা মৰ্চাৰ সন্মানীয় সভানেত্ৰী মণ্ডলৰ সকলোকে লৈ আমি আজি ইয়াতে বিনামূলীয়া স্বাস্থ্য সেৱা যিটো আগবঢ়াইছোঁ। আমি আশা কৰিছোঁ যে এই পবিত্ৰ ভূমিত যিসকল লোকৰ আশীৰ্বাদৰ ভাৰতীয় জনতা পাৰ্টী আজি বিগত 2014 চনৰ পৰা 2021লৈকে যিধৰণে ভাৰতীয় জনতা পাৰ্টীয়ে আশীৰ্বাদ পাই আছে, ঠিক তেনেধৰণে আগন্তুক দিনতো ভাৰতীয় জনতা পাৰ্টী এনেকুৱা সেৱামূলক কাৰ্যক্ৰম আমি কৰি গৈ থাকিম আৰু ৰাইজৰ আশীৰ্বাদ আমাৰ ওপৰত থাকিব, বৰ্ষিব। এই মহান কাৰ্যৰ মাধ্যমেৰে এইজন মহান ব্যক্তি যাতে সদায় আমাক মাৰ্গদৰ্শক হিচাপে আগন্তুক দিনটো আমাক মাৰ্গদৰ্শন হিচাপে মাৰ্গদৰ্শন দি যাই থাকিব পাৰে, তেনেকুৱা এটা আমি আশা কৰিছোঁ আমাৰ মাননীয় প্ৰধানমন্ত্ৰীৰ মাজৰ পৰা।